No va a ser todo el tiempo. Adito algo. Y me dice que no va a ser. El tenso es un poco de la zona que voy a ver. Si tú me dices algo, pues el tenso es ahí también. Ahorita la zona que voy a ver. Y pas tenso. Por tanto, hay que ir a la zona que voy a ver. Tú algo de la mano de la zona. Adito en pas tenso. Por tanto, hay que hacer simple pas tenso. O pas indefinite. Y luego pas indefinite de la zona. এই সম্পর্কে আজকে আমি আলোচনা করব সিম্পল পাস আর পাস ইনডেফিনিট টেন্স সম্পর্কে আলোচনা করব তোমালোকে গম পাইছে যে সিম্পল পাস টেন্স আগতে হৈ যোৱা কামবিলাকৰ সম্পর্কে ক'বলৈ বা লিখিবলৈ হ'লে আমি এইটো টেন্স ব্যৱহাৰ কৰোঁ এই টেন্সত কেনেকুৱা ধৰণৰ বাক্যবিলাক আমি ব্যৱহাৰ কৰিব পাৰোঁ তোমালোকে চোৱাচোন সাধাৰণতে যিবিলাক বাক্য অতীততে হৈছিল যিবিলাক বাক্য অতীততে হৈছিল সেইবিলাক বাক্য যেনে আমি এক নম্বৰতে যদি কওঁ যিখিনি কাম ধৰা কমপ্লিটেড হ'ল কমপ্লিটেড একশ্যন ইন পাষ্ট মানে অতীততে যিবিলাক কাৰ্য হৈ গ'ল সেইবিলাক আমি এই টেন্সত সামৰি ল'ব পাৰোঁ যিবিলাক বাক্য আমি অতীততে হৈ গৈছে অতীততে হৈ যোৱা বাক্যবিলাক আমি এই টেন্সত ব্যৱহাৰ কৰোঁ আৰু আৰু এক প্ৰকাৰৰ বাক্য আমি ইয়াত সন্নিৱিষ্ট কৰিব বিচাৰিছোঁ যিবিলাক বাক্য অতীততে হেবিচুৱেল একশ্যন ৰূপে আছিল হেবিচুৱেল একশ্যন ইন পাষ্ট অতীতৰ যিবিলাক অভ্যাগত কাম আছিল সেইবিলাকো এই টেন্সত ব্যৱহাৰ কৰিব পাৰি আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় গম পাইছা এই দুই ধৰণৰ বাক্য আমি এই চিম্পল পাষ্ট টেন্সত ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া এক নম্বৰটো যদি আমি লওঁ যে অতীততে সংঘটিত হোৱা যিবিলাক বাক্য এই টেন্সত ব্যৱহাৰ কৰিব পাৰি যেনেকৈ ধৰা মই যদি এটা বাক্য লিখো আই ৰ'ট এ লেটাৰ চিম্পল মই এখন চিঠি লিখিছিলোঁ মই এতিয়া লিখা নাই কিন্তু আগতে লিখিছিলোঁ হয়তো ইষ্টাৰ্ডে হ'ব বা ডিডে বিফৰ ইষ্টাৰ্ডে মুঠতে আজি বাদে আগত লিখিছিলোঁ এই মুহূৰ্তৰ আগত লিখিছিলোঁ এনেধৰণৰ বাক্যবিলাক যেনেকে ডে কল্ড ডিড তেওঁলোকে চিকিৎসকজনক মাতিছিল এই ধৰণৰ বাক্যবিলাক আমি চিম্পল পাষ্ট টেন্সত ব্যৱহাৰ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল ইয়াত লিখিবলৈ হ'লে আমি অন্য একো নাই চিম্পল প্ৰেজেণ্ট টেন্সত যিধৰণে লিখিছিলোঁ খালি ইয়াতো এইটোৱে হ'ব খালি ভাৰ্বটো আমি কি লিখিম আমাৰ ভাৰ্বটো হ'ব ইয়াত ছাবজেক্ট ভাৰ্বৰ ছেকেণ্ড ফৰ্ম প্লাছ অবজেক্ট ইয়াৰ ষ্ট্ৰাকচাৰটো কি ভাৰ্ব যিটো থাকিব তাৰ ছেকেণ্ড ফৰ্মটো মিডিল পইণ্টত যিখিনি আছে মিডিল প্লেছত সেইটো হ'ব আৰু প্লাছ অবজেক্টটো থাকিব এইখিনি হ'ল এই টেন্সত বাক্যৰ ষ্ট্ৰাকচাৰ এতিয়া ভাৰ্বৰ ছেকেণ্ড ফৰ্ম মানে যিটো আমি লিখিলোঁ ৰ'ট ৰাইটৰ পাষ্ট ফৰ্ম ৰাইট ৰ'ট ৰিটেন এই মাজৰ ফৰ্মটো ছেকেণ্ড ফৰ্মটো লিখিলোঁ এইটোৱে হ'ল কি চিম্পল পাষ্ট টেন্সৰ ফৰ্ম কল্ড কল কল্ড কল্ড এইবিলাক হ'ল কি চিম্পল পাষ্ট টেন্সৰ আমি আগতে কৰি যোৱা বাক্যবিলাক আমি এনেকৈ লিখিব পাৰিম এইবিলাক হ'ল কি পাষ্ট টেন্সতে কৰি যোৱা বাক্যবিলাক এতিয়া আছে কিছুমান ধৰা তুমি এনেকুৱা অতীততে অভ্যাস আছিল কিন্তু বৰ্তমান হয়তো সেইটো সময় এইটোৰ লগত কোনো জড়িত নাই ধৰা মই আই ইউজুৱেলি ৱেন টু দ্য স্কুল বা এনেকেও লিখিব পাৰোঁ হুৱেন আই যেতিয়া মই এটা ল'ৰা আছিলোঁ তেতিয়া মই সদায় স্কুললৈ বা প্ৰায় স্কুললৈ গৈছিলোঁ এইটো ব্যৱহৃত যিবিলাক মানে সাধাৰণতে অতীততে হৈছিলে আৰু নিয়মিতভাৱে হৈছিলে এনেকুৱা বাক্যবিলাকো আমি এই টেন্সত আমি ব্যৱহাৰ কৰিব পাৰিম ইয়াত খালি এইবিলাক শব্দ আমি লিখিব লাগিব ইউজুৱেলি মই লিখিলোৱে অলৱেজ অলৱেজটো ব্যৱহাৰ কৰি তোমালোকে এইবিলাক বাক্য লিখিব পৰা অলৱেজ তাৰপিছত অফটেন নেভাৰ এনেকুৱা শব্দবিলাক এনেকুৱা শব্দবিলাকো তোমালোকে এই বাক্যটো তোমালোকে ল'ব পাৰা এই শব্দবিলাকো তোমালোকে ব্যৱহাৰ কৰি এই পাষ্ট টেন্সত লিখিব পাৰিবা ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে বুজিব পাৰিছা হওক যে আমি পাষ্ট টেন্সত কোনবিলাক বাক্য আমি লিখিব পাৰিব যিবিলাক বাক্য অতীততে আৰম্ভ হৈছিল আৰু অতীততে শেষ হ'ল মানে বৰ্তমানৰ লগত তাৰ সম্পৰ্ক নাই
তেনেকুৱা বাক্যবিলাক আমি পাষ্ট টেন্সত ব্যৱহাৰ কৰোঁ আৰু পাষ্ট টেন্সত তোমালোকে শিকিবই লাগিব তাত যিকোনো ঘটনা সাধাৰণতে আমি মেক্সিমাম আমি যিবিলাক চেণ্টেন্স কওঁ সেই বাক্যবিলাক পাষ্ট টেন্সতে কোৱা হয় যেনেকৈ ধৰা মই আজি মই স্কুললৈ গৈছিলোঁ আই ওয়েন টু স্কুল স্কুলত চাৰে এটা গল্প কৈছিল দ্বিতি ছাৰ টোল এ ষ্টৰি হা গল্পটো আমি শুনিছিলোঁ উই লিষ্টেন দি ষ্টৰি আৰু তাৰপিছত আমি ঘৰলৈ আহিছিলোঁ উই কেম বেক টু আৱাৰ হোম এনেকুৱা বাক্যবিলাক আমি সাধাৰণতে আজি বা যোৱাকালি আমাৰ স্কুলৰ ঘটনা ঘটনাবিলাক আজি আমি ক'ব লাগে কাৰোবাৰ প্ৰতি এক্সপ্ৰেছ কৰিব লাগে তেতিয়াহ'লে আমি সকলোবিলাক বাক্য আমি এই চিম্পুল পাষ্ট টেন্সত লিখিব লাগিব ছাত্ৰ ছাত্ৰীসকল এতিয়া এই চিম্পুল পাষ্ট টেন্সত এতিয়া আমি কিমানবোৰ বাক্য লিখিলোঁ চব আমি এফাৰ্মেটিভ চেণ্টেন্সত লিখিলোঁ ইয়াৰ নিগেটিভ ৰূপো আছে কেনেকৈ নিগেটিভ ৰূপটো আমি লিখিম চোৱা এতিয়া এই বাক্যটোকে এতিয়া আমি এটা বাক্য আমি নিগেটিভ কেনেকৈ লিখিম মই আমি স্কুল গৈছিলোঁ উই ওয়েন টু দা স্কুল এই বাক্যটোকে যদি আমি নেগেটিভত লিখোঁ উই ডি নট গো টু দা স্কুল কিন্তু এই বাক্যটোৰ ষ্ট্ৰাকচাৰটো অলপ বেলেগ ধৰণৰ হ'ল দুই ভাৰ্বৰ সহায় ল'বলগীয়া হ'ল ডি নট লিখিলোঁ ডি নট লিখাৰ লগে লগে কি হ'ল এই ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো প্ৰেজেণ্ট ফৰ্মলৈ গুচি গ'ল অৰ্থাৎ কি হ'ল ওৱেণ্টৰ প্ৰেজেণ্ট ফৰ্ম হ'ল গ' আহিলে আৰু ডিনতে আমাক ইয়াত কি কৰিলে সহায় কৰিলে অৰ্থাৎ ডিত যেতিয়া ভাৰটো আহি গ'ল মেইন ভাৰটো প্ৰেজেণ্ট ফৰ্ম বুলি গুচি আহিলে গতিকে এই নেগেটিভ চেণ্টেঞ্চত লিখিলে আমি এই ধৰণে লিখিব লাগিব ঠিক তেনেকৈ দে প্লেড ফুটবল ইয়াক আমি নেগেটিভত কৰিলে কি হ'ব দে didn't play football আমি did verb হ'লে didn't কৰি play to play কৰিলোঁ ছাত্ৰ-ছাত্ৰীক লিখিছে তোমালোকে আমি did not লিখিলোঁ ইয়াত didn't লিখিলোঁ অৰ্থাৎ লিখোঁতে তোমালোকে didn't ব্যৱহাৰ কৰিব পাৰিবা এতিয়া তোমালোকে খালি মেইন ভাৰটো যিটো সেই ভাৰটো আমি প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব এতিয়া এই বাক্যবিলাক আমি নেগেটিভত লিখিলে দুই ভাৰ্বৰ সহায় লৈ লিখিলে এনেকুৱা ধৰণৰ আমি হ'ব এতিয়া সাধাৰণতে কেতিয়াবা আমাৰ দেখা যায় যে ইয়াক ইণ্টাৰগেটিভত কেনেকৈ আমি এক্সপ্ৰেছ কৰিম পাষ্ট টেন্সৰ বাক্যবিলাক ইণ্টাৰগেটিভত কেনেকৈ আমি লিখিম চমু চমুকৈ তোমালোকক মই চিনি কৰিছোঁ ইণ্টাৰগেটিভত লিখিবলৈ হ'লে ধৰা দে লেটাৰ তেওঁলোকে এখন চিঠি লিখিছিল এই বাক্যটো ইণ্টাৰগেটিভতে প্ৰশ্ন লিখিবলৈ হ'লে আমি দুই ভাগ হৈ ল'ম ডিড did they write a letter দেখো কুৱেশ্যন মাৰ্ক অৰ্থাৎ দুই ভাৰ্ব হোৱাই লৈ ডিড লগাই ল'লো আৰু ডিড লগোৱাৰ লগে লগে কি হ'ল ডিড ভাৰ্বটো যেতিয়া আহি গ'ল তেতিয়া ৰোডটো ৰাইট হ'ব প্ৰেজেণ্ট ফৰ্ম হৈ গ'ল গতিকে এই ধৰণে আমি ইহঁতক গুগল পাষ্ট টেন্সত ব্যৱহাৰ ইণ্টাৰগেটিভ ৰূপত আমি লিখিব পাৰিম ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় বুজিব পাৰিছা কিন্তু পজিটিভ এটা এফাউণ্ডিভ চেণ্টেঞ্চ কেনেকৈ আমি কি কৰিলোঁ ইণ্টাৰগেটিভলৈ নিলোঁ কেনেকৈ নিগেটিভলৈ নিলোঁ এইবিলাক কথা আমি এনেধৰণে ব্যৱহাৰ কৰিলোঁ এতিয়া তোমালোকক লাগিব এইখিনি বাক্য কৰিবৰ কাৰণে তোমালোকক মেইনলি ভাৰখিনি ভাৰখিনি তুমি তোমালোকক মুখস্থ কৰি চাওঁ ভাৰখিনি মানে এই ছেকেণ্ড ফৰ্মটো ইয়াত ব্যৱহাৰ হ'ব সদায় যেনেকৈ ধৰা ৰাম বজাৰলৈ গৈছিল ৰাম ওৱেন টু মাৰ্কেট ওৱেন টু মার্কেট রাম বাজার গেছিল বাজার রামে মাছ কিনেছিল রাম বট ফিশ ইন দা মার্কেট বাজার রামে মাছ কিনেছিল এতিয়া এই মাছ কিনি গেলে মাকে ঘরত রাঁধিছিল হয় না বাৰু মাদার cooked fish
আৰু ৰামে সেই মাছখিনি খালে ৰাম এই বাক্যবিলাক চোৱা ৰাম বজাৰলৈ গৈছিল ৰামে বজাৰত মাছ কিনিছিল আৰু মাকে মাছখিনি ৰান্ধিছিল ঘৰত আৰু ৰামে মাছখিনি খাইছিল গতিকে এই গোটেই কথাখিনি আমি এক্সপ্ৰেছ কৰিবলৈ যাওঁতে ছাত্ৰ ছাত্ৰীসকলৰ মন কৰা আমি গোটেইখিনি চিম্পুল পাষ্ট টেন্সত ব্যৱহাৰ কৰিম আমি জীৱনৰ বেছিভাগ বাক্য যিমান কওঁ বেছিভাগ বাক্য আমি চিম্পুল পাষ্ট টেন্সত কওঁ সেই চিম্পুল পাষ্ট টেন্সত আমি সদায় জানিব লাগিব ভাৰ্বৰ ছেকেণ্ড ফৰ্ম মই আকৌ ৰিমাইণ্ড কৈছোঁ তোমালোকক যে আমাৰ প্ৰথমতে ছাবজেক্ট থাকিব আৰু ভাৰ্বৰ ছেকেণ্ড ফৰ্ম থাকিব প্লাছ অবজেক্ট থাকিব এইকেইটা হ'ল ইয়াৰ থুলমূলকৈ বাক্য গাঁথনি ষ্ট্ৰাকচাৰ অফ দ্য চেণ্টেন্স গতিকে বাক্য গাঁথনিটো আমি এনেকৈ লিখিম আৰু মনত ৰাখিবা তোমালোকে নিৰ্ভয়ে এই বাক্যবোৰ আগতে শুনিছিলোঁ বাক্যবিলাক সকলো বাক্যবিলাক পাষ্ট টেন্সত লিখিব পাৰিব গৈছিলোঁ খাইছিলোঁ কিনিছিলোঁ শুইছিলোঁ কৰিছিলোঁ লিখিছিলোঁ এইবিলাক যিবিলাক এই বাক্যবিলাক মই যেনেকৈ আগতে প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ ইলো ইলে ইলা কৈছিলোঁ ইয়াত এই চিলোটো ইয়াত আমাৰ গম পাইছোঁ চিলোঁ কৰিছিলোঁ খাইছিলোঁ গৈছিলোঁ শুইছিলোঁ এই যিবিলাক থাকিব ন এই সকলোবিলাক চিম্পুল পাষ্ট টেন্সত তোমালোকে লিখিব ছাত্ৰ ছাত্ৰীসকল চিম্পুল পাষ্ট টেন্সত মেইনলি তোমালোকে জানিবলগীয়া কথা হ'ল কি ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো ব্যৱহাৰ কৰিবা আৰু বাকী তোমালোকৰ ষ্ট্ৰাকচাৰটো মিলি মিলি আহিব আশা কৰিছোঁ তোমালোকে চিম্পুল পাষ্ট টেন্সৰ থুলমূল ধাৰণা এটা লাভ কৰিছা আৰু ইয়াৰ বিষয়ে আমি ভৱিষ্যতে আৰু দ্বিতীয় ভিডিঅ'ত আমি আলোচনা কৰিম ধন্যবাদ থাকিল আজিলৈ